দুডাল গছৰ মাজত বিবাহ আৰু সেই বিবাহ বাৰ্ষিক উপলক্ষে বিশাল আয়োজন চলিছে ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত। সুদীৰ্ঘ 2004 চনৰ পৰা যদি আমি গোটেই হিচাপ নিকাচটো কৰি চাওঁ তেতিয়াহ'লে প্ৰায় 21টা বছৰ হৈ গৈছে সেই বিশেষ বিবাহখনৰ। প্ৰথমে এই মুহূৰ্তত মই দৃশ্য দেখুৱাই লৈছোঁ, ভিডিঅ' জাৰ্ণেলিষ্ট সঞ্জয় বৰাই সেই বিশেষ দৃশ্যটো দেখুৱাব, য'ত আমি দেখিম দুডাল বিশেষ গছৰ মিলন, অৰ্থাৎ বট আৰু আহত। বট আৰু আহত গছৰ এই বিশেষ বিবাহ বাৰ্ষিকীৰ কাৰ্যসূচী চলি আছে গুৱাহাটী মহানগৰীৰ টিভি টাৱাৰৰ সমীপত। তাৰ পৰা কিছু পৰিৱেশ এই মুহূৰ্তত নিউজ 18 অসম নৰ্থ ইষ্টৰ শ্ৰোতাসকলক দেখুৱাইছোঁ। সম্পূৰ্ণ ধৰ্মীয় ৰীতি নীতিৰ নিয়ম মাফিক মাজেৰে এই বিশেষ মহেশ আৰু ত্ৰিধাৰী আশ্ৰমত এই বিশেষ আয়োজন চলিছে আৰু তাৰে কিছু পৰিৱেশ এই মুহূৰ্তত দেখুৱাইছোঁ যে সুন্দৰকৈ ইয়াত সজাই বৰাই তোলা হৈছে দুৱাৰে পৰা বিভিন্ন নাম প্ৰসংগৰ মাজেৰে আধ্যাত্মিকতাৰ পৰিৱেশ এই মুহূৰ্তত ইয়াত দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্তত পোনপটীয়াকৈ আমি এই স্থানৰ পৰা পৰিৱেশ দেখুৱাইছোঁ য'ত আপোনালোকে দেখিবলৈ সক্ষম হ'ব দুডাল বিশেষ গছৰ মিলন। আৰু কোৱা হয় যে এই বট আৰু আহত গছডালৰ মাজতে 2004 চনত বিবাহৰ অনুষ্ঠান তেওঁলোকৰ মাজত সম্পন্ন কৰা হৈছিল আৰু তাৰপিছত যদি চোৱা যায় তেতিয়াহ'লে সুদীৰ্ঘ আজি 21টা বছৰ ইতিমধ্যে বাগৰি গৈছে আৰু 21টা বছৰ পিছত এইদৰে পুনৰ সেই পুৰণি স্মৃতি এক প্ৰকাৰ সজীৱ কৰি তোলাৰ উদ্দেশ্যে এই মুহূৰ্তত ইয়াত কাৰ্যসূচী দেখিবলৈ পোৱা গৈছে। আৰু এই গোটেই কাৰ্যসূচীৰ আঁৰৰ যিগৰাকী বিশেষ ব্যক্তি তেওঁৰ সৈতে এই মুহূৰ্তত কথা পাতিম। 2004 চনৰ পৰা যদি চোৱা যায় 21 বছৰ হৈ গ'ল, কেনেকুৱা আজি তেওঁলোকৰ আজি মেৰেজ এনিভাৰ্চাৰী হয়নে? গোটেই কথাটো যদি চোৱা যায় কেনেকুৱা আয়োজন? নহয় আয়োজনটো সুন্দৰ, কোনো হেৰি নাই, বাধা নাই। বতৰ বিঘিনিটো খুব সুন্দৰভাৱে আছে। আজি এসপ্তাহৰ পৰা বতৰ বন্ধিটো খুব বেয়া হৈ আছিল। আমি মানে আমি এটা চিন্তিত হৈ পেলাই মানে বস্তুটো আৰম্ভ কৰিছোঁ। মই যোগাৰখিনি গোটেইখিনি ৰাখিছোঁ, তিৰপাল ৰাখিছোঁ, টিং ৰাখিছোঁ, তথাপিতো মই মানে সেই ব্যক্তিকমি বস্তু এটা দিয়াৰ কাৰণে মই বোলো কলপাতৰ চৰ্চটো মানে এইটো আমি অতীতৰ পৰা আছিল, তাৰমানে বিবাহ বাৰুকীবিলাকত এনেকুৱা ছিষ্টেমেই আছিল। সেইটো কাৰণে মই এই ছিষ্টেমটো দি তাৰমানে প্ৰত্যেক বছৰে বস্তুটো নিয়মিত কৰি আছোঁ আৰু আগন্তক তাৰমানে মই বিবাহৰ দিনাখনো প্ৰত্যেক আগৰ দিনাখনে তাৰমানে বৰষুণ আহিবই। তাৰমানে আজি 70 বছৰৰ পৰা চলি আছে, ৰাতিৰ ভাগত বৰষুণ হয়, দিনৰ ভাগত সুন্দৰভাৱে একদম মানে কাৰুকাৰ্য কৰিবৰ কাৰণে ৰাইজক সুবিধা দিয়ে। সেইকাৰণে মানুহৰ মাজতো দেখোঁ, ধৰি লওক বিবাহৰ মাজত এনেকুৱা আমি বছৰ বছৰ ধৰি এটা অনুষ্ঠান পাতোঁ, একেদৰে আমি গছৰ লোৱাৰ নিচিনা এটা সাদৃশ্য ইয়াত দেখিছোঁ। কেনেকুৱা চলে নীতি নিয়মবিলাক কি কি ধৰে মানে কি? মই পুৱাই গধূলাই মোৰ ব্যৱসায় মানুহ, মোৰ দোকান আছে অসন্তত, মই গছজোপা এটা দুপাতৰ পৰা মই তাৰমানে গছজোপাক মই হেৰি কৰিছোঁ, তাৰমানে পোহপাল কৰিছোঁ। এজোপা গছ মই মৰিজে ৰুইছোঁ বেলেগৰ দ্বাৰাই আৰু এজোপা নিজে আহিছে তাৰমানে 4-5 বছৰ পিছত। যেতিয়া 12 বছৰ বয়স হৈছে তেখেতৰ মানে মানে মই মাটিক মানে বিয়া কাৰণে মানে যোগাযোগ কৰিলোঁ। মানে তান্ত্ৰিক এজনে তাৰমানে মই যেতিয়া ক'লে তেওঁৰ পৰা মই তাৰমানে পৰামৰ্শ ল'বলৈ ক'লোঁ। নৱগ্ৰহত মই নীতিপাত লৈছোঁ। এই আজিৰ তাৰিখত তাৰমানে ষষ্ঠী পূজা হৈছিলে তাৰমানে প্ৰথম বৰ্ষত, সেইটো কাৰণে মই এইবাৰ হোমযজ্ঞ কৰিলোঁ। এইবাৰ মিলি গৈছে আৰু কি হয়, হয় মিলি গৈছে, হয় সেইকাৰণে মই এইবাৰ হোমযজ্ঞ কৰিলোঁ 21 বছৰৰ পিছত ঘূৰাৰ কাৰণে। বিভিন্ন ভক্ত দৰ্শনাৰ্থী আহিছে, আহি তেওঁলোকে এই বিশেষ আশ্ৰমখনত থকা সেই বিশেষ গছ দুপাতৰ তলত তেওঁলোকে নেদেখাজনৰ ওচৰত তেওঁলোকে প্ৰাৰ্থনা চলাইছে। মই পোনপটীয়াকৈ নামৰ কিছু পৰিৱেশ দেখুৱাম, য'ত এই মুহূৰ্তত দূৰ দূৰণিৰ পৰা এইসমূহ নামৰ কৰা হৈছে। তেওঁলোকৰ পৰা মই পৰিৱেশ দেখুৱাব বিচাৰিছোঁ, য'ত বৰ্তমান নামৰ কাৰ্যসূচী বৰ্তমান চলি আছে। বাৰ্ষিকীৰ অনুষ্ঠান তেওঁলোকে ইয়াত অনুভৱ কৰাৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে আৰু এটা সুন্দৰ পৰিৱেশ আৰু নাভুত নাচুত বা আজব কাহিনী বা আজব ঘটনা বুলি ক'লেও ভুল নহ'ব, কিন্তু সেই ধৰণৰ পৰিৱেশৰ মাজেৰে এক প্ৰকাৰ কাহিনী কৰাৰ পৰা টিভি টাৱাৰলৈ যোৱা এই বিশেষ পথছোৱাৰ পাৰত এটা সুন্দৰ এটা আধ্যাত্মিক পৰিৱেশ এইবোৰত দেখিবলৈ পোৱা গৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড।
গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।